কলিয়াবুৰৰ এগৰাকী সাত বছৰীয়া কণমানি বিশ্বজয়ৰ সপোন কণমানিজনীয়ে ব্যস্ত হৈ আছে নিজকে কাৰাটে খেলুৱৈ হিচাপে গঢ়ি তোলাৰ বাবে। সেইবাবে কোভিড সৃষ্ট পৰিৱেশৰ মাজতে দৈনিক কঠোৰ অনুশীলনত ব্যস্ত এই কণমানিজনী। টকিঅ' অলিম্পিকত লাভলীনা বৰগোহাঁয়ে বক্সিঙত পদক নিশ্চিত কৰি যিটো সময়ত অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে, সেই সময়তেই কাৰাটেৰ জৰিয়তে বিশ্বজয়ৰ সপোন দেখিছে কলিয়াবুৰৰ এইগৰাকী সাত বছৰীয়া কণমানিয়ে। মই মুম্বাই আৰু গুৱাহাটীত খেলি আহিছো। কি কি পৰক মই ব্ৰঞ্জ পাইছো, গোল্ড মেডেল পাইছো। মই ভৱিষ্যত লাভলীনা বাৰ দৰে মই খেলি কাৰাটেৰ জৰিয়তে বিশ্বজয় কৰিম। কণমানিগৰাকীৰ নাম অংশী প্ৰিয়ম আহমেদ। ইতিমধ্যে সাত বছৰ বয়সতে টিউব লাইট পথ ব্ৰেকিং কৰি অংশীয়ে দৃষ্টি আকৰ্ষণ কৰিছে সকলোৰে। মাত্ৰ পাঁচ বছৰ বয়সৰ পৰাই প্ৰশিক্ষক বিপ্লৱ কুমাৰ শইকীয়াৰ ওচৰত কাৰাটেৰ কঠোৰ অনুশীলনত ব্যস্ত থকা অংশীয়ে জয় কৰিবলৈ সক্ষম হৈছে ৰাষ্ট্ৰীয় আন্তঃৰাষ্ট্ৰীয় পদক। মই কলিয়াবুৰতে মাৰ্চেল আৰ্টৰ প্ৰশিক্ষণ দিয়াই আছোঁ। প্ৰায় বহুতখিনি ল'ৰা ছোৱালী মই ট্ৰেইনিং দিয়াই আছোঁ। এতিয়া কৰোণাৰ কাৰণে সকলো আহিব পৰা নাই বা আমাৰ প্ৰেক্টিচত অলপ প্ৰব্লেমো হৈ আছে। তাৰ মাজতে মই অংশী প্ৰিয়ম আহমেদ মোৰ ষ্টুডেণ্ট, তাইক মই ভালকৈ প্ৰেক্টিচ কৰাই আছোঁ। তাই বহুতো নেশ্যনেল ইণ্টাৰনেশ্যনেল লেভেলত তাই খেলি পেলাই মেডেল আনিছে। এতিয়া মই আশা কৰোঁ তাই আৰু ভাল নাম কঢ়িয়াই আনক আৰু তাই মালয়েছিয়াত হ'বলগীয়া ইণ্টাৰনেশ্যনেল খেলৰ বাবে তাইক মই প্ৰেক্টিচ কৰাই আছোঁ আৰু মই আশা কৰোঁ তাই ক্ৰিয়েটিভ জৰিয়তে এদিন বিশ্বজয় কৰিব বুলি। 2013 চনত জন্মগ্ৰহণ কৰা অংশী প্ৰিয়মে তেজপুৰস্থিত কেন্দ্ৰীয় বিদ্যালয়ৰ তৃতীয় শ্ৰেণীৰ ছাত্ৰী। কলিয়াবুৰৰ ৰাজীৱ আহমেদ আৰু অনামিকা ভৰালীৰ কন্যা অংশী প্ৰিয়মে কোভিড সৃষ্ট পৰিৱেশৰ মাজতো ব্যস্ত হৈ আছে দৈনিক কঠোৰ অনুশীলনত। ইতিমধ্যে গুৱাহাটী মুম্বাইত কাৰাটে প্ৰতিযোগিতাত সোণ আৰু ব্ৰঞ্জৰ পদক বুটলিবলৈ সক্ষম হোৱা অংশীয়ে মালয়েছিয়াত অনুষ্ঠিত হ'বলগীয়া কাৰাটে প্ৰতিযোগিতালৈ নিজকে কঠোৰ অনুশীলনৰ জৰিয়তে প্ৰস্তুত কৰি তুলিছে। প্ৰশিক্ষক বিপ্লৱ কুমাৰ শইকীয়াৰ লগতে পৰিয়ালৰো আশা এদিন কাৰাটেৰ জৰিয়তে উজলি উঠিব কলিয়াবুৰৰ অংশী প্ৰিয়ম আহমেদ। দীপকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। নাকে মুখে পাইপ লগাই থোৱা ডক্টৰ বীৰুবলা ৰাভা বৰ্তমান বহু পৰিমাণে সুস্থ হৈ উঠিছে। যোৱা বুধবাৰে পাইপ খুলি দিছে চিকিৎসকে। ডক্টৰ বীৰুবলা ৰাভাই এতিয়া নিজেই খোজকাঢ়ি ফুৰিব পৰা হৈছে। প্ৰবল আত্মবিশ্বাসী বীৰুবলা ৰাভা পূৰ্বতকৈ বহু সপ্ৰতিভ হৈ পৰিছে। অৱশ্যে দুমাহ ভাত খোৱা নাই ডক্টৰ বীৰুবলাই। এতিয়াও গোটা আহাৰ খাব দিয়া নাই চিকিৎসকে। কিন্তু পাইপ খোলাৰ পাঁচদিনৰ পিছত খাব পাৰিব পনীয়াকৈ ৰন্ধা ভাত। ডাইনী হত্যা আৰু সমাজত চলি থকা অন্ধবিশ্বাস, কুসংস্কাৰৰ বিৰুদ্ধে সংগ্ৰাম অব্যাহত ৰখা অক্লান্ত আৰু অদমনীয় নাৰী ডক্টৰ বীৰুবলা ৰাভাৰ অসুস্থতাৰ বাতৰিয়ে মৰ্মাহত কৰিছিল অসমৰ ৰাইজক। তেওঁৰ আশু আৰোগ্য কামনা কৰি প্ৰাৰ্থনা জনাইছিল জনতাই। ডক্টৰ বীৰুবলা ৰাভাৰ খবৰ ল'বলৈ অসম মেঘালয় সীমান্তৰ ঠাকুৰভিলা গাঁৱলৈ ঢপলিয়াই গৈছে অগণন শুভাকাংক্ষী। পোন্ধৰ বিশ দিনমান আগতে মই আকৌ বাইদেউ খবৰ ল'বৰ কাৰণে আহিছিলোঁ আৰু সিদিনা বাইদেউক খুব দুৰ্বল দেখিছিলোঁ আৰু বাইদেউ তেতিয়া মুখত আৰু নাকেৰে পাইপ লোৱা অৱস্থাত পাইছিলোঁ। কিন্তু আজি এই মুহূৰ্তত আহি যিটো দেখিলোঁ বাইদেউৰ ৰোগ, মুখত পাইপ নাই, খুলিলে ডাক্তৰে মানে উলিয়াই দিলে আৰু আজি বাইদেউক সতেজ অৱস্থাত দেখিছোঁ। শাৰীৰিকভাৱে যথেষ্ট ইম্প্ৰুভ হৈছে আৰু দেখি অত্যন্ত ভাল লাগিল আৰু আশা অতি সোনকালে বাইদেউয়ে আকৌ নিজৰ সামাজিক কামত নিজকে নিয়োগ কৰিব পাৰিব।
শয্যাশায়ী বীরবলা ৰাভা এতিয়া লাহে লাহে সুস্থ হওয়াত সকলে ধন্যবাদ জানাইছে ভগবানক। গোৱালপাৰাৰ পৰা ৰিংকু দাস, নিউজ 18, অসম নৰ্থ ইষ্ট। রাজ্যৰ কৃষকসকললৈ ভাল খবৰ। এতিয়াৰে পৰা নিজৰ উৎপাদিত সামগ্ৰী কৃষকসকলে ডিব্ৰুগড় বিমানবন্দৰৰ পৰা দেশৰ ভিন্ন স্থানলৈ পঠিয়াব পাৰিব। এই সুবিধা আগবঢ়াইছে এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়াই। কাৰ্গোৰ জৰিয়তে ডিব্ৰুগড়ৰ মোহনবাৰী বিমানবন্দৰৰ পৰা ফ্লাইবিগ, এয়াৰ ইণ্ডিয়া, ভিষ্টাৰা, ইণ্ডিগ' এই চাৰিখন বিমানেৰে দেশৰ ভিন্ন স্থানলৈ কঢ়িয়াই নিব থলুৱা খাদ্য সামগ্ৰী। বিশেষকৈ ৰাজ্যত উৎপাদিত চাহৰ লগতে কোমল চাউল, বৰা চাউল, ঔটেঙা, কাজি নেমু, মাটি কঠাল আদি সামগ্ৰী 10-15 টন লৈ ডিব্ৰুগড়ৰ পৰা প্ৰতিদিনে 4খন বিমানেৰে উৰা মাৰিব দেশৰ ভিন্ন স্থানলৈ। অসমীয়া জলপান তথা অসমৰ খাদ্য সামগ্ৰী দেশৰ লগতে বিশ্বৰ বিভিন্ন স্থানত চিনাকি কৰাই দিয়াৰ চেষ্টা কৰিছে এয়াৰপোৰ্ট অথৰিটি অফ ইণ্ডিয়াই। कैपेसिटीज अराउंड जो अभी फ्लाइट चल रहे हैं उसके हिसाब से लगभग 10-15 टन पर डे कैपेसिटीज़ देर। इससे एरिया का डेवलपमेंट ये होगा कि वाट एवर बहुत सारे ट्रेड एसोसिएशन, टी ट्रेड एसोसिएशन से लोग आए हुए हैं। वी हैव टेकन इनपुट फ्रॉम देयर ऑल्सो वाट दे नीड एक्स्ट्रा फैसिलिटीज फ्रॉम अवर साइड। वील डेवलप दो टाइप ऑफ फैसिलिटी हेयर एंड वी एक्सपेक्टिंग सैडली कि वी आर गोइंग टू कमीशन न्यू डेडिकेटेड कार्गो टर्मिनल बिल्डिंग। और इससे ये होगा कि जो यहाँ के जितने भी पेरिसेबल कार्गो प्लस एज वेल एज जो रनिंग कार्गो है, लोगों को बाहर नहीं जाना पड़ेगा। एयरपोर्ट में आएँ, एयरपोर्ट में कंसर्न्ड एयरलाइन से बुक करें और डायरेक्टली वो उनको जहाँ पे जाना है वहाँ पे लेके जाएंगे। तो जो यहाँ के जो फ्रूट आइटम है दैट आल्सो कैन बी एक्सपोर्ट और सेंड डोमेस्टिक कार्गो एज वेल एज, तो उसके लिए हम लोग पूरी उसमें से करेंगे क्योंकि एयर कार्गो में टाइम कम लगता है। तो जो आइटम खराब होने वाले तो खराब नहीं होते। মঙ্গলবাৰে ডিব্ৰুগড় মোহনবাৰী বিমানবন্দৰত কেক কাটি এই সেৱাৰ শুভাৰম্ভ কৰা হয়। এই উদ্বোধনী অনুষ্ঠানত ডিব্ৰুগড় বিমানবন্দৰৰ সঞ্চালক ৰামজী অৱস্থী, অসম চাহ প্লেণ্টাৰ এছ'চিয়েচনৰ ডিব্ৰুগড়ৰ অধ্যক্ষা নজৰানা আহমেদ, ভাৰতীয় চাহ পৰিষদৰ সভাপতি নলিন খেমানি, ডিব্ৰুগড় ব্যৱসায়ী সন্থাৰ সভাপতি দীপক কৈয়াল, বিমানবন্দৰ কৰ্তৃপক্ষ, CISF আৰু এয়াৰলাইনছৰ বিষয়াসকলে অংশগ্ৰহণ কৰে। মই ভাবো এইটো এটা ৱাণ্ডাৰফুল অপৰচুনিটি। এই ইয়াৰ যিখিনি হৰ্টিকালচাৰেল প্ৰডিউচ আছে চাহ লৈ পেলাই আন আন যিখিনি হৰ্টিকালচাৰ প্ৰডিউচ আছে, বিশেষকৈ কাজি নেমু আৰু আপোনাৰ হেৰি পাইনএপল আছে, ঔটেঙা আছে যিটো আমি এলিফেণ্ট এপল বুলি কওঁ, এইবিলাক আমাৰ যিবিলাক মেট্ৰ' চিটিজ আছে আৰু তাৰ উপৰিও যিবিলাক ছুপাৰ মাৰ্কেট আছে বাহিৰৰ, যেনেকৈ আগতে ডুবৰলঙৰ চাহ হেৰাজত বাই নেম বিক্ৰী হৈছিলে, মই ভাবোঁ যে এইটো এটা গল্ডেন অপৰচুনিটি। যিহেতু আমি এই অপৰচুনিটিটোৰ কাৰণে আমি আমাৰ যিখিনি হৰ্টিকালচাৰেল প্ৰডিউচ আছে, বিশেষভাৱে আমাৰ যিখিনি চাহ আছে আৰু স্পেচিয়েলিটি টিজবিলাক যিবিলাক আছে আজিকালি আমাৰ, আৰু এই টিজেন্সবিলাকৰ আমি এটা ৰেডি মাৰ্কেট, এটা বহুত কম সময়ৰ ভিতৰত উই কেন এক্সপৰ্ট দিছ টু দ্য আদাৰ কাণ্ট্ৰিজ ইন দ্য ৱৰ্ল্ড। আৰু এইটো এটা ৰিজনেল কানেক্টিভিটি হাব হ'ব, আমি বাহিৰৰ বিভিন্ন দেশলৈ আমি এক্সপৰ্ট কৰিব পাৰিম। অসমৰ চাহ, সতেজ মাছ, ফুল, ফল আৰু অন্যান্য থলুৱা খাদ্য সামগ্ৰী ৰপ্তানিৰে অসম, অৰুণাচল প্ৰদেশ আৰু অন্যান্য সংলগ্ন অঞ্চলৰ অৰ্থনৈতিক বিকাশত অৰিহণা যোগাব বুলি আশা প্ৰকাশ কৰিছে সকলোৱে। ঋষেশ্বৰ বৰুৱাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।